যদি আপুনি অসমৰ বাহিৰত আবদ্ধ হৈ আছে বা আপুনি অসমৰ বাহিৰত আবদ্ধ হৈ থকা সময়ত আপুনি এটা মোবাইলত এটা নাম্বাৰত মিছ কল দিয়াৰ পিছত আপোনাৰ মোবাইলত আহিছিল এটা এছএমএছ। এই এছএমএছত গৈ পেলাই আপুনি আপোনাৰ ফৰ্মখন ফিল আপ কৰিছিল। এতিয়া ফৰ্মখন ফিল আপ কৰাৰ পিছত আপুনি এই ফৰ্মখনৰ ষ্টেটাছটো চেক কৰিব পাৰে। আপোনাৰ ফৰ্মখন ৰিজেক্ট হৈছে নে এক্সপেক্ট হৈছে বা আপোনাৰ পাছখন এপ্লাই হৈছে নে নাই এইটো চাব বিচাৰে। এখন চাবৰ কাৰণে আপোনালোকে আপোনালোকৰ মোবাইলত বা কম্পিউটাৰত যিকোনো ব্ৰাউজাৰ অ'পেন কৰক আৰু তাৰ পিছত চাৰ্চ বাৰত গৈ টাইপ কৰক www.eservice.assam.gov.in, তাতে ক্লিক কৰক। তাৰপিছত এখন পেজ খুলি আহিব। এই পেজখনত অলপ স্ক্ৰল ডাউন কৰক। ইয়াতে লিখা চাওক ট্ৰাক, তাতে ক্লিক কৰক। তাৰপিছত আৰু এখন পেজ খুলি আহিব। ইয়াতে লিখা চাওক সিলেক্ট এন অপশ্যন টু ট্ৰাক এপ্লিকেশ্যন, থ্ৰ এপ্লিকেশ্যন ৰেফাৰেন্স নাম্বাৰ, থ্ৰ অ'টিপি এপ্লিকেশ্যন ডিটেইলছ। যেতিয়া আপুনি ফৰ্মখন ফিল আপ কৰিছিলে তেতিয়া এটা একনলেজমেণ্ট নাম্বাৰ দিয়া হৈছিলে। এই একনলেজমেণ্ট নাম্বাৰৰ দ্বাৰা আপুনি যদি এই আপোনাৰ ষ্টেটাছটো চেক কৰিব বিচাৰে তেন্তে আপুনি থ্ৰ এপ্লিকেশ্যন ৰেফাৰেন্স নাম্বাৰ তাতে ক্লিক কৰক। তাতে ক্লিক কৰি দিয়াৰ পিছত ইয়াতে লিখা আছে এপ্লিকেশ্যন ৰেফাৰেন্স নাম্বাৰ। এপ্লিকেশ্যন ৰেফাৰেন্স নাম্বাৰ এইটো আপুনি কপি কৰি ইয়াতে বহুৱাই দিয়ক, ইয়াতে পেষ্ট কৰি দিয়ক। পেষ্ট কৰি দিয়াৰ পিছত ইয়াতে লিখা চাওক এপ্লিকেশ্যন ছাবমিশ্যন ডেট, ইয়াতে ক্লিক কৰক। এপ্লিকেশ্যন ছাবমিটৰ ডেটটো ইয়াতে আপুনি এণ্টাৰ কৰি দিয়ক। ইয়াৰ পৰা আপুনি এই ডেটটো বাছি লওক। তাৰপিছত ইয়াতে লিখা চাওক অড ভেৰিফিকেশ্যন। অড ভেৰিফিকেশ্যন চিধা চিধা লিখা চাওক এটা কেপচা কোড। এই খালী কোডটোত এই কেপচা কোডটো আপুনি বহুৱাই দিয়ক। এই কেপচা কোডটো বহুৱাই দিয়াৰ পিছত ইয়াতে লিখা চাওক ছাবমিট। আপুনি ছাবমিটত ক্লিক কৰি ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে লিখা চাওক ডু ইউ ৱেন টু ভিউ ডাউনলোড দ্য ডকুমেণ্টছ অফ ইউৰ এপ্লিকেশ্যন ইফ এনি, ইয়াতে আপুনি নট ক্লিক কৰক। তাৰপিছত লিখা চাওক ৱাৰ্ড ভেৰিফিকেশ্যন। এই যিটো কেপচা কোড আছে এই কেপচা কোডটো এই তলৰ খালী গড়খনত বহুৱাই দিয়ক। এই নাম্বাৰটো বহুৱাই দিয়াৰ পিছত ইয়াতে লিখা চাওক ছাবমিট। আপুনি ছাবমিটত ক্লিক কৰি দিয়ক। ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত এখন পেজ খুলি আহিব। ইয়াতে লিখা চাওক এপ্লিকেশ্যন ৰেফাৰেন্স নাম্বাৰ, ই পাছ হোম, এই নাম্বাৰটো লিখা আছে, আপোনাৰ নেম অফ দ্য ছাৰ্ভিচ। ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে ওলাই আহিছে চাওক এপ্লিকেশ্যন ৰেফাৰেন্স নাম্বাৰটো দিয়া আছে, নেম অফ দ্য ছাৰ্ভিচ এইটো লিখা আছে, তাৰপিছত এপ্লিকেণ্ট বাই আনৰেজিষ্টাৰ এপ্লিকেণ্ট, এপ্লিকেশ্যন ডেটটো লিখা আছে। ইয়াতে লিখা আছে ইউৰ এপ্লিকেশ্যন হেজ বিন এক্সপেক্টেড এণ্ড চেণ্ড টু দ্য কনচাৰ্ণ অফিচিয়েল, আপোনাক এইটো এপ্লিকেশ্যনটো এক্সপেক্ট হৈছে, আপোনাৰ এই এপ্লিকেশ্যনখন এক্সপেক্ট হৈছে। এক্সপেক্ট হোৱাৰ পিছত আপোনালোকক এছ এম এছৰ জৰিয়তে চৰকাৰৰ ফালে আপোনাক যোগাযোগ কৰা হ'ব বা ফোন কৰি আপোনাক যোগাযোগ কৰিব পাৰে তেওঁলোকে। যদি আপোনালোকে আমাৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে তেওঁ লাইক কৰিব। যদি এতিয়ালৈকে এডভাইজ অসম নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এনেকুৱা টাইপছৰ ভিডিঅ' পোৱাৰ বাবে আপুনি এডভাইজ অসম নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক।